এইটো তাক আমি দুটাই ইমানখিনি বাৰু মানে সামৰ্থ অনুযায়ী দুয়োটাৰ তাৰ মানে ভিডিঅ' বনাবলৈ ভাল হ'ব সেইকাৰণে দুয়োটাই MI 64GB আৰু 64GB ফোন মেমৰি আৰু তাৰ ফাষ্ট মোবাইলটো কি কৰিব কচোন কি কৰিব তই সপোন ভাই মোবাইলটো ভাঙাল বাইকৰ লগত ফাটো নাই বিস্কট সৰু চলি বুলি মানি লৈছো চৌকে ওলাইকে চলাই দিলোঁ আৰু নলবাৰীলৈকে এতিয়া ফাৰ্ষ্ট টিহুলৈকে যাওঁ তাৰপিছত নলবাৰীলৈকে যাম তাৰপিছত ক'ত যাওঁ বাৰু গম পাব এতিয়া গৈ থাকোঁ ৱেডাৰটো চাওক কি ধুনীয়া লাগি আছে দুদিনমান এনেকৈ এইকেইদিনটো মানে বৰষুণতে গ'ল আৰু এই দুদিন এনেকুৱা ৰ'দ দিছে লেতেৰা ৰ'দ মানে একদম দিনত ওলাব নোৱাৰি ৰাতি হ'লে ঠাণ্ডা হয় কি মানে আৰু পাগল হৈ গৈছে বতৰে মানে মানুহ পাগল কৰি দিব আৰু এনেকুৱা কথা চ' গৈ থাকোঁ এতিয়া লাহে লাহে ধুনীয়া বতৰ সেইকাৰণে ইয়াতে মটৰ বয়িং কৰিলোঁ আৰু আজি হৈছে কাতি বিহু কাতি বিহুৰ সকলোকে শুভেচ্ছা জনালোঁ একচুৱেলি ভিডিঅ'টো দেৰিকৈ গ'লে শুভেচ্ছাটো লৈ ল'ব আৰু ত' একো নাই বাৰু এতিয়া গৈ থাকোঁ লাহে লাহে গৰু চৰু একো নাই বাৰু গৈ থাকোঁ লাহে লাহে ধুনীয়াকৈ আৰু এইখিনি কৈছে কি আৰু ই ফোনে কৰি আছে মোক মানে ফোনে কৰি আছে কি হ'ব আৰু সুমন ফিউলাপটো কৰি যাওঁ একচুৱেলি তিনিটা বাৰ আছে বেছি নভৰাওঁ আৰু অলপমান ভৰাই সুমনক লৈ গুচি যাম আৰু চকে লৈকে আহি পালো টিহু আৰু আমাৰ সুমন ডাবুল মিনিঙত কথা কৈছি খালী মোক বৈয়া বৈয়া ভাষাই দি ক সিদিনা স্ক্ৰছে কৰি পেলাই ভাইৰেল কৰি ফেলছি চাৰিওফালে আছো এনেকৈ পুৰা সেউজীয়া গ্ৰীনাৰী আৰু আগত আছে সুমন ই আজি মানে বেলেগ ঠাইৰে লৈ আহিছে মোক মানে কি টিহুৰ মাজেৰে এনেকৈ কোনপিনেৰে এবাৰ লৈ আহিছে আজি ফাৰ্ষ্ট টাইম আহিছোঁ মানে নলবাৰীত এনেকৈ আহিব পাৰি আজি গম পালোঁ গাঁৱে গাঁৱে ভালো লাগে কিন্তু বেছি স্পীডত যাব নোৱাৰি আৰু গাঁৱলীয়া ৰাস্তা যিহেতু গাঁৱৰ ৰাস্তা এনেও ভালে পাওঁ দলং বহুতখন পালোঁ দেই অহাৰ পৰা এইপিনে গ্ৰীনাৰী চ' গৈ থাকোঁ এতিয়া আৰু নলবাৰী আহি পালোঁ আৰু এইপিনে বৰুৱাই থাইলেণ্ড গৈছিলে নহয় তাৰ পৰা এইটো আনিছে মোৰ কাৰণে বুলি নহয় আমাৰ লগৰ গোটেইকেইটাৰ কাৰণে আনিছে আজি কি হৈছে মানে মহন্ত মই মিন্ময় ডিম্পু গোটেইকেইটাই লগ হৈ আজি থাইলেণ্ডৰ টি চাৰ্ট পিন্ধি নলবাৰীত ঘূৰি আছো আৰু সেইবিলাক বাৰু বাদ দিলোঁ এতিয়া আমাৰ গিফ্টটো দেখাই দিম মানে আমি গৈ আছোঁ স্কোৱাশ্বৰ ঘৰলৈকে মই ফাৰ্ষ্ট টাইম যাম ঘৰলৈকে কিন্তু আগৰ পৰা বাৰু তাক দেখি থাকে ভিডিঅ'ত আমাৰ কিন্তু কিবা এটা আমি দুটা ভাবিছোঁ নম্বৰ দেখুৱাই আছোঁ এইটো তাক আমি দুটাই ইমানখিনি বাৰু মানে সামৰ্থ অনুযায়ী দুয়োটাৰ তাৰ মানে ভিডিঅ' বনাবলৈ ভাল হ'ব সেইকাৰণে দুয়োটাই এইটো ললোঁ তাক গিফ্টটো দিয়া হ'ল সি এক্সাইটেড হৈ আছে না সি পুৰা এক্সাইটেড ইয়াক ফোন কৰোঁতে সি কি কৈছে জানা অ সুমন দা আৰু নিতুল দা বহুত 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 ধন্যবাদ আহক আপোনালোকে ফটাফট আহক মোক লাগেই মোৰ মোবাইলটো বঢ়িয়া হৈছে চ' ইয়াক মানে সন্দেহ কৰিছে মই কিন্তু কৰা নাই মানে ফাল্টু কৈছোঁ মই এইবিলাক ফাল্টু চাল্টু ভাল নাপাওঁ মই কৈছোঁ তাক এতিয়া যাই থাকোঁ না কি এইটো দিব লাগে চাইকেলৰ নিচিনা নকৰিবাৰ সেয়া অৰিজিনেল মোবাইল অৰিজিনেলে দিম আৰু ৰ'দটো ডাইৰেক্ট কেমেৰাত পৰি আছে সেইকাৰণে কোৱালিটি ইমান এটা ভাল নাহিব সেইকাৰণে মানে মটৰ ব্লগিং বেছি কৰাই নাই মানে আৰু এইপিনে কি হয় মানুহ ভাই কিবা হৈ আছে চ' যি কি নহওক আৰু
এতিয়া ইয়াক বস্তুটো দিম নে কি খাই ইয়াক ইয়াক এটা বস্তুটো দি দেউ ৰহ ৰহ হেই নে নহয় তো কথাবিলা ভালকে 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 ভাল ফালতু কিয় কৰা হিংকে জি আছা তোক মোবাইলটো লাগব না লাগব হাই গানে ৰহ কি হৰ মোবাইল জানা না নাই এমআই নাম্বাৰ ওৱান ব্ৰেণ্ড হিংকে নে দু তেটো কুল নাম্বাৰ ওৱান হা হা এটো কি লেখা আছে MI MI 64 GB আর 64 GB ফোন মেমরি আর তে ফাস মোবাইল দিয়ে কি করবে কসুন কি করবে গো তো হপুন ইমান কষ্ট করি আনছো সাসিল প্যাকেট মোবাইল তো গার্লফ্রেন্ড দিম EMI দানছো EMI গার্লফ্রেন্ড দিম তো মই গিফট দিম হ্যাঁ এনে লুলে বাদ দে লো আমার আমারে ভাল টক টক লাগবে না মোক লাগবে হসাই না হসাই এত ইয়ে কুল উজ্জ্বল আছে মাল তুর ওকে কিয় গুছি গেলি তুই ও তো অরিজিনাল মোবাইল ডুপ্লিকেট নহে কি বলি আছে হলিও তুই যে ফেললি এটু তাও ইফালে দেখাই দিও এখন কি যাচ্ছে না ইমা হা ভালকে আনছিলু খেলালি কক কসু কেস মেমোর তো শেষ কেই টাকা আছে দেখা দেখা কেস মেমোর কিমান তো কেস মেমো খান সিরা লাগি ফালতু পয়সা মো 15500 টাকা বাইকৰ ফাল্টু নাই স্কচ সৰু চলি বুলি তোক মানি লৈছো এক কোবত চলি তোক লাগব নাকি গমে পাইছিলো সুমনে হাল লগে লগে একবার মোক লাগি একবার সাইকেল আনছিল বাই বাই লগ পাম 22 তারিখে আৰু ভিডিওটো যিটো বনোৱা মানে গল দুটাৰ তাতে সিৰিয়াসলি নলয় মানে এনে ধেমালি কৰি থাকো মই যিহেতু ভাঙা চাইকেলৰ এটা ভিডিঅ' বনাইছিলো তো এইটো এটা মানে কি মোবাইলৰ ভিডিঅ' বনালো তো কোনো সিৰিয়াসলি নলব মৰম দিয়ক ভিডিঅ'টোত যাব লাগে আহি পালো ঘৰ আৰু ভিডিঅ'টো ইমানেই আছিলে জাষ্ট আজি এটা ভাল মানে কি ফানি ব্লগ হৈ গ'ল আৰু এইটো যি কি নহওক তাক এনে অলপমান প্ৰেংক কৰিলো সেইটো বাৰু চিৰিয়াছলি কাজিয়া চাজিয়া লগা নাই আৰু এইটো প্লেন মৰে আছিল বাৰু মানে এটা আগৰ ভঙা মোবাইল মানে বেয়া মোবাইল এটা আছিলে চ' ভাবিলো তাকে এনেকে অলপ প্ৰেংক কৰো যি কি নহওক যিহেতু যোৱা কথা আছিলে সেইকাৰণে প্ৰেংক কৰিলো আৰু ফুৰিব চুৰিব গলো বাৰু এইবিলাক আৰু ব্লগত লোৱা নাই চ' যি কি নহওক ভিডিঅ'টো ইয়াতে কৰো যদি ভিডিঅ' ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৰক আৰু সদায় নিচিনাকে কম কষ্ট নকৰি যাওঁ আপোনালোকে মৰম দিয়ক চ' আজিলৈ বাই বাই গাইছ next vlog and next